অসমৰ নৱপ্ৰজন্মৰ হাৰ্টথ্ৰব জুবিন গাৰ্গ, আৰু অসমৰ নৱপ্ৰজন্মৰ আচলতে সকলোৱে এই জুবিন গাৰ্গক ভাল পায়, সেয়া সকলোৱে জানে। তো এইখন অসমৰে একাংশ এনেকুৱা জুবিন প্ৰেমী লোক আছে বা যুৱক আছে, সেই যিসকলে আছে ব্যতিক্ৰমী চিন্তা চৰ্চাৰে জুবিনক ভাল পোৱাটো আচলতে ৰাইজৰ আগত প্ৰকাশ কৰে। আৰু তেনে এগৰাকী যুৱক মোৰ হতে আছে, আৰু এই যুৱকগৰাকীৰ নাম হৈছে হিতেশ নাথ। আৰু পশ্চিম মাটিয়া দমনীত থকা এই যুৱকগৰাকীয়ে এতিয়া পদযাত্ৰা কৰি ওলাইছে জুবিনৰ ঘৰলৈ, অৰ্থাৎ প্ৰায় 140 কিলোমিটাৰ পদযাত্ৰা কৰি জুবিন গাৰ্গক লগ কৰিবৰ কাৰণে দুধনৈ মাটিয়াৰ পৰা ওলাইছে এইগৰাকী যুৱক। এইগৰাকী হৈছে সেইগৰাকী যুৱক হিতেশ নাথ, আৰু হিতেশ নাথৰ কেইবাটাও পৰিকল্পনা আছে জুবিন গাৰ্গক ইয়াৰ পূৰ্বে লগ নোপোৱা, গতিকে জুবিন গাৰ্গক পূৰ্বতে লগ নোপোৱা এইগৰাকী হিতেশ নাথে এনেধৰণে পদযাত্ৰা কৰি নিজৰ যিটো টি চাৰ্ট আছে, চোলা আছে, জয় আই অসম মোৰ জুবিনদালৈ পদযাত্ৰা, এনেধৰণৰ যেতিয়া টি চাৰ্ট এটা পিন্ধি তেখেতে ওলাইছে খোজকাঢ়ি, আৰু প্ৰায় 140 কিলোমিটাৰ খোজকাঢ়ি জুবিনৰ ঘৰলৈ তেখেতে যাব। আৰু তাৰ উদ্দেশ্য আচলতে আমি জানিবৰ কাৰণে চেষ্টা কৰিম। তেখেতে আমাৰ সৈতে আছে, কিহৰ কাৰণে এই পদক্ষেপ তেখেতে হাতত ল'লে, খোজকাঢ়ি কিয় জুবিনৰ ঘৰলৈ যাব তেখেতে, সকলোবোৰ সামৰি তেখেতৰ পৰা জানিবৰ কাৰণে চেষ্টা কৰিম। কিহৰ কাৰণে মনলৈ আহিলে খোজকাঢ়ি জুবিন গাৰ্গক লগ কৰাৰ কথা? নমস্কাৰ, নিউজ 18 অসমৰ মই প্ৰথমতে মই আচলতে জুবিন দাক বহু দিনৰ পৰা আশা কৰি আছোঁ। জুবিন দাক মই বহুত ভাল পাওঁ, অন্তৰৰ পৰা ভাল পাওঁ। আৰু জুবিন দাৰ এটি মই গান বিশেষ মই নিজে স্বৰচিত কৰি লিখিছোঁ, সেইটো জুবিন দাৰ তেখেতৰ পাৰ্মিশ্যন লৈ গানটো মই ৰাইজক শুনাব বিচাৰি আছোঁ। সেইটো মানে মই আশা কৰিছোঁ, এতিয়া জুবিন দাক মই লগ পাবৰ কাৰণে বহুত আশা। মানে গানটো আপুনি লিখিছে জুবিন গাৰ্গৰ ওপৰত লিখা গান নেকি? জুবিন গাৰ্গৰ হয় লিখা, হয়। গানটো জুবিনে গাবনে আপুনি? গানটো ময়ে গাম, হয়। জুবিন গাৰ্গৰ ওপৰত লিখা যিটো গান, সেই গানটো আপুনি গাবৰ কাৰণে এইটো পদক্ষেপ? হয় হয়, এইটো জুবিন দাই এতিয়া পাৰ্মিশ্যনটো দিলে মই গাব ওলাইছোঁ আৰু। এইটো এতিয়া জুবিনৰ লগত কণ্টেক্ট হৈছেনে, আপোনাৰ যোগাযোগ হৈছেনে? নাই, মই জুবিন দাৰ কোনো কণ্টেক্ট নাই, তেনেকুৱা একো নাই। জুবিন দাক এতিয়া মই আনুমানিক হিচাপে ওলাইছোঁ, এতিয়া এইটো মানে ভগৱান ভৰসা, আৰু জুবিন দাই মোৰ কাৰণে ভগৱান, তেখেতে মোৰ ভগৱান, এতিয়া ভগৱান হিচাপে মই ওলাইছোঁ। ঘৰত মই চাকি বন্তি দি কেনে মই মন্দিৰত তাৰ পৰা ওলাইছোঁ, আৰু সমূহ ৰাইজে মোক সহায় কৰিছে, মোক জুবিন দাই লগ দিলে মই বহুত আশাবাদী আৰু। হয়, মই খোজকাঢ়ি যাম। কিমান দিন লাগিব এইটো? এনে মই কাৰ্যসূচীটো 3 দিনৰ কাৰণে কৰিছোঁ, আজি প্ৰথম, তাৰপিছত দ্বিতীয় দিন, তৃতীয় দিন মই দেওবাৰে লগ কৰিম বুলি মোৰ মনত আশা। জুবিন গাৰ্গৰ ঘৰলৈকে যাব? হয়, মই খাৰগুলিলৈকে যাম, 0 মাইল। হয়, আগতীয়াকৈ একো যোগাযোগ নাই? একো যোগাযোগ হোৱা নাই। নিশ্চয়কৈ এইগৰাকী আছিলে জুবিন প্ৰেমী হিতেশ নাথ, আৰু জুবিন গাৰ্গক লগ কৰিবৰ কাৰণে তেখেতে এনেধৰণে খোজকাঢ়ি ওলাইছে দুধনৈৰ মাটিয়াৰ পৰা, আৰু প্ৰায় 140 কিলোমিটাৰ বাট খোজকাঢ়ি তেখেতক অতিক্ৰম কৰিব। আৰু জুবিন গাৰ্গৰ ওপৰত এটা স্বৰচিত এটা গীত তেখেতে ৰচনা কৰিছে, নিজে ৰচনা কৰিছে জুবিন গাৰ্গৰ ওপৰত, আৰু সেই গানটো তেখেতে নিজেই গাব। আৰু গানটো গাবৰ কাৰণে জুবিন গাৰ্গৰ যি অনুমতি, সেই অনুমতি ল'বৰ কাৰণে এনেধৰণে তেখেতে খোজকাঢ়ি জুবিনৰ ঘৰলৈ ৰাওনা হৈছে। আৰু দুধনৈৰ নিকটৱৰ্তী পশ্চিম মাটিয়াৰ দমনীত ঘৰ এইগৰাকী হিতেশ নাথৰ।